ডক্টৰ বেৰুবালাৰ ৰাভা বাইদেউ অসমীয়া জাতিটোৰ কাৰণে সাহস আছিলে, তেখেত আমাৰ গৌৰৱ। আৰু বাইদেউৰ যিখন যুঁজ আছিলে কুসংস্কাৰ অন্ধবিশ্বাসৰ বিৰুদ্ধে বাইদেউ যিখন যুঁজ যুঁজি আছিলে, সেই যুঁজখনক আমি জীয়াই ৰাখিব লাগিব। যেতিয়ালৈকে অসমৰ পৰা অন্ধবিশ্বাস কুসংস্কাৰ সমূলনছে নিৰ্মূল নহয় তেতিয়ালৈকে বাইদেউৰ যুঁজখনৰ প্ৰাসংগিকতা থাকিব। আৰু এতিয়াও আমি প্ৰায়ে এনেকুৱা বাতৰিসমূহ দেখি থাকোঁ যে অন্ধবিশ্বাসৰ বশৱৰ্তী হৈ বিভিন্ন সময়ত নাৰীৰ ওপৰত নিৰ্যাতন হয়। গতিকে বাইদেউৱে যিখন যুঁজ যুঁজি আছিলে সেই যুঁজখনক আমি জীয়াই ৰাখিব লাগিব। আৰু সেই যুঁজখন জীয়াই ৰাখিবৰ কাৰণে আজি বাইদেউৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত আমি কেইটামান প্ৰস্তাৱ আগবঢ়াইছোঁ আৰু ৰাইজে সেই প্ৰস্তাৱকেইটাত সহমত প্ৰকাশ কৰিছে। যিটো দিনত বাইদেউ আমাৰ মাজৰ পৰা আঁতৰি গ'ল, তেখেতৰ মৃত্যু দিনটো, ইতিমধ্যে ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদে তেওঁলোকৰ পৰিষদীয় এলেকাত অন্ধবিশ্বাস আৰু কুসংস্কাৰ বিৰোধী দিৱস হিচাপে পালন কৰিম বুলি ঘোষণা কৰিছে, যিটো খুব আদৰণীয় কথা 13 মে তাৰিখটো। আমি এই কথাটোক আৰু বহল পৰিসৰত লৈ গৈ অসম চৰকাৰক দাবী জনাইছোঁ যে সমগ্ৰ অসমতে সেই দিনটো অন্ধবিশ্বাস আৰু কুসংস্কাৰ বিৰোধী দিৱস হিচাপে পালন হ'ব লাগে। তাৰ সমান্তৰালভাৱে বাইদেউৱে যিখন যুঁজ যুঁজি আছিলে, বাইদেউৱে যি অন্ধবিশ্বাসৰ বিৰুদ্ধে সচেতনতা সৃষ্টি কৰিবৰ কাৰণে যুঁজি আছিলে, সেই দিশটো যদি আমি নতুন প্ৰজন্মৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত আগবঢ়াই লৈ যাবলৈ হয়, তাৰ কাৰণে আমি এটা প্ৰস্তাৱ আগবঢ়াইছোঁ যাতে হাইস্কুল পৰ্যায়ত বা প্ৰাথমিক পৰ্যায়তেই অসমৰ গৌৰৱ পদ্মশ্ৰী ডক্টৰ বিৰুবালা ৰাভা বাইদেউৰ নামত এটি পাঠ পাঠ্যপুথিত সন্নিৱিষ্ট হয়। সেই কথাটোত ৰাইজে খুব সমৰ্থন আগবঢ়াইছে। আৰু তাৰ সমান্তৰালভাৱে আমি চৰকাৰক ইয়াৰ পৰা দাবী জনাব বিচাৰিছোঁ যে বাইদেউৰ এই জন্মস্থানত বাইদেউৱে যি কুপ্ৰথা অন্ধবিশ্বাস যাৰ বিৰুদ্ধে যুঁজি আছিলে, মূলতঃ গোটেই যুঁজখনেই আছিলে নাৰী সবলীকৰণ, নাৰীৰ অধিকাৰ সুৰক্ষিত কৰা আৰু নাৰীক বিভিন্ন ধৰণৰ শোষণৰ পৰা মুক্তি দিয়া। তাৰ কাৰণে ছাত্ৰীসকলক যুৱতীসকলক যাতে আৰু সাক্ষৰতাৰ দিশত আগবঢ়াই লৈ যাব পাৰি, আৰু সক্ষম কৰি তুলিব পাৰি, গতিকে এই অঞ্চলত এখন ছোৱালী মহাবিদ্যালয় স্থাপন কৰিবৰ কাৰণে আমি চৰকাৰলৈ দাবী জনাইছোঁ। আৰু একে সময়তে তেওঁৰ নামত আৰু একে সময়তে ডক্টৰ বিৰুবালা ৰাভা বাইদেউৰ নামত অসম মহিলা বিশ্ববিদ্যালয়ত এখন আসন প্ৰতিষ্ঠা কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ, যাতে বাইদেউৰ জীৱন, বাইদেউৰ দৰ্শন, বাইদেউৰ কৰ্মৰাজিৰ সন্দৰ্ভত অত্যাধিক গৱেষণা হয়, পৰিকল্পিতভাৱে গৱেষণা হয়, বিজ্ঞানসন্মতভাৱে গৱেষণা হয়, আৰু বাইদেউক কেৱল অসম নহয়, ভাৰতবৰ্ষ নহয়, সমগ্ৰ পৃথিৱীৰেই মানৱতাবাদী দৰ্শনৰ এটা প্ৰতীক হিচাপে গোটেই বিশ্বই গম পায়। বাইদেউ শান্তিৰ নোবেল বঁটা কাৰণে সম্পূৰ্ণ যোগ্য। তেখেতে শান্তিৰ নোবেল বঁটা পাবৰ কাৰণে এইকাৰণেই যোগ্য যে তেখেতৰ ব্যক্তিগত তৎপৰতাত আৰু তেখেতৰ নেতৃত্বত থকা মিছন বিৰুবালাৰ তৎপৰতাত বহু মহিলাই জীৱন ঘূৰাই পাইছে, বহু মহিলাই কুসংস্কাৰৰ বিৰুদ্ধে যুঁজিবলৈ সাহস পাইছে। ইখনৰ পিছত সিখন গাঁও, ইখনৰ পিছত সিখন সমাজ অন্ধবিশ্বাস আৰু কুসংস্কাৰৰ পৰা আঁতৰি গৈছে বাইদেউৰ একক প্ৰচেষ্টাত। গতিকে ইমানবোৰ নাৰীৰ জীৱনলৈ সাংঘাতিক ইতিবাচক পৰিৱৰ্তন অনা, ইমানবোৰ নাৰীৰ জীৱন ঘূৰাই দিয়া, ইমানবোৰ নাৰীক মৃত্যুৰ মুখৰ পৰা ৰক্ষা কৰা বাইদেউৱে সঁচা অৰ্থত নোবেল বঁটা পাবৰ কাৰণে তেওঁ যোগ্য। বিৰুবালা মিছনৰ হ'ল বিৰুবালা বাইদেউৰ চিন্তা চৰ্চাক আগুৱাই নিয়াৰ এটা লক্ষ্যৰ উদ্দেশ্য আগত আছিল যে বিৰুবালা মিছনটো কেনেকৈ কাৰ্যক্ষম কৰি ৰাখিব পৰা যায়, নেতাক ট্ৰাষ্টলৈকে ৰূপান্তৰিত কৰিব পৰা যায়, সেই সিদ্ধান্ত, সেই আলোচনা আমি চৰকাৰে বেচৰকাৰীভাৱে তাৰ লগত জড়িত থকা সকলো লগত আলোচনা কৰি বিভিন্ন গোৱালপাৰা জিলাৰ সামাজিক অনুষ্ঠানবিলাক আলোচনা আমি কৰি কাউঞ্চিল আমি লিডটো ল'ম, আমি তাত লৈ পেলাই কেনেধৰণে নিব পৰা যায় বুলি চিন্তা চৰ্চা আমি কৰিম। মুঠৰ সেইটো আমি হেল্থি কৰাৰ কাৰণে কাউঞ্চিলে যিধৰণে সহায় কৰিব লাগিব তাত সহায়টো আমি কৰিম। আৰু আমি দেখিছোঁ সদায় এনেধৰণৰ সমাজৰ কাৰণে কাম কাজ কৰা পৰিয়ালবিলাক সদায় দেখিব যে আৰ্থিকভাৱে সদায় এটা দুৰ্বল পৰ্যায়লৈকে গুচি যায়। আপোনালোকে দেখিব ঘৰৰ পৰিয়াল অতি আৰ্থিকভাৱে দুৰ্বল, তেখেতসকলে সেই পৰিয়ালটোক আহি থকা দিনত কি ধৰণে সকাহ দিব পৰা যায় তাৰ এক চিন্তা চৰ্চা আমাৰ কাউঞ্চিলৰ তৰফত চলি আছে। আৰু সেই সকাহ হিচাপে আজি আমি তেখেতৰ পৰিয়ালক 1,00,000 টকা আমি এটা আমি তেখেতসকলক আমি প্ৰদান আমি কৰিম। আৰু আহি থকা দিনত বিৰুবালা মিছন বা অন্যান্য ট্ৰাষ্টৰ দ্বাৰা কি ধৰণে আমি সহায় কৰিব পৰা যায় আৰ্থিকভাৱে তাৰ চিন্তা চৰ্চা চলি আহিছে। আৰু প্ৰায় এমাহ ডেৰমাহমানৰ ভিতৰতে ইয়াৰ গোটেই প্লেনিংটো সম্পূৰ্ণ হৈ উঠিব, তেতিয়া আমি ৰাইজক অৱগত আমি কৰিব পাৰিম। আৰু ইতিমধ্যে নেতৃবৃন্দই আশা প্ৰকাশ কৰিছোঁ আৰু সেইটো আমাৰ সিদ্ধান্ত আমি আছিলোঁ ৰাজ্যভাৱে ক'ব খোজা নাছিলোঁ, কিন্তু ছাত্ৰ সন্থাৰ নেতৃবৃন্দ ক'লেও ইতিমধ্যে আৰু সেই সিদ্ধান্তটো ইতিমধ্যে ক'লে যিহেতু আমিও আমাৰ কাউঞ্চিলৰ মনৰ কথাখিনি কৈ দিওঁ, ইতিমধ্যে বিৰুবালা ৰাভা ডাঙৰীণীৰ নামত অসম চৰকাৰৰ প্ৰতি আমাৰ আহ্বান থাকিব যে মহিলা মহাবিদ্যালয় বনাই নে অসম মহিলা বিশ্ববিদ্যালয় আসন বনাই সেইটো অসম চৰকাৰৰ সিদ্ধান্ত হ'ব, কিন্তু আমাৰ আহ্বান থাকিব যে বিৰুবালা বাইদেউক জানিবৰ কাৰণে, জনাবৰ কাৰণে, পৰিৱেশ সচেতনা কৰিবৰ কাৰণে অসম চৰকাৰৰ প্ৰতি মোৰ আহ্বান থাকিল, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীৰ প্ৰতি মোৰ আহ্বান থাকিল। সেই পাঠ্যপুথিত সংযোগ কৰা একো ডাঙৰ কথা নহয়, সংযোগ হওক আৰু বিৰুবালা ৰাভা ডাঙৰীণীক
আইডিয়াটা বহুত ভবিষ্যতের প্রজন্মই যাতে জানিব পারে, বুঝিব পারে, শিখব পারে, তার কারণে শিক্ষা ব্যবস্থা যাতে একটা সংযোজন ঘটে সেটা আপনাদের যোগেদি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার প্রতি মোট আহ্বান। নালকে আসছিল মানে কথা হল বীরবলা মিশনের চেয়ারম্যান আছিল বীরবলা রাভা ডাঙরি নিজেই, স্বীকৃতি নিজে সহি করা চিফ সিগনেটারি আসে। যে খবর আমার তাত আছে যে ইতিমধ্যে বীরবলা ঢুকার আগতে বহু ব্ল্যাঙ্ক সহিত সহি মারা আসে গোটেই কিছু কারণে, যখন মানুষ সেইবিল ইউজ করেছে বা ইউজ হয়ে গেল জিয়ে থাকার সময় যেখানে চেক ইউজ হওয়া নাই ডেফিনেটলি সেই থাকবে কারোর হাতত, সেখানে অনুগ্রহ করে যদি সেখানে সারেন্ডার করে দিয়ে মানুষজনের প্রতি শ্রদ্ধা নিবেদন করা হবে, মানুষজনের শ্রদ্ধা নিবেদন করে হব আর যে পরবর্তী সময় চেয়ারম্যান হবো নিশ্চয় তো সহায় করব, সেই সহি করব নকর কোনো প্রশ্ন নাই, সহি করব। তেনে যদি কোনো কাম আধুরা আছে নতুন যখন চেয়ারম্যান করাই লোক, কিন্তু যেহেতু ঢুকাই গেল ঢুকাই যাওয়ার পিছন যে ব্লেঙ্কস সহি মারি থাকা আছে চেকর সেখানে যদি ইউজ নকরে।